ইশান ফিন একাডেমিলৈ আৰু এটা নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইচিছ কৰিম অহাকালি মানে 20 ফেব্ৰুৱাৰীৰ কাৰণে। ইয়াৰ আগতে আমি এটা যোৱাকালি ভিডিঅ' দিব নোৱাৰিলোঁ ফেমিলি ৰিলেটেড কাৰণৰ কাৰণে, এক্সট্ৰিমলি চৰি। ইয়াৰ আগৰ ভিডিঅ'টোত আমি এটা কথা জনাইছিলোঁ যে মাৰ্কেটে এটা কি হৈছে ৰেজিষ্টেন্স এটা আছে, এইটো 23,050 to 70 মানলৈকে। ৰাতিপুৱাৰ পৰা আজি কি হৈছে, ৰাতিপুৱা এবাৰ সেই লেভেলটোৰ পৰা চেল অফ আহিছিল, 50 টাচ কৰি পেলাই চেল অফ আহিছিল। কিন্তু এটা কথাই জনাইছোঁ যে ছেকেণ্ড হাফত যদি এইটো ক্ল'জ কৰি পেলাই ওপৰলৈকে গুচি যায় তেনেহ'লে এটা বুলিছনেছ আহিব পাৰে মাৰ্কেটত। মিড কেপ আজি বহুতে ষ্ট্ৰং আছে। নিফটি এতিয়ালৈকে ৰাতিপুৱা তলত খুলি পেলাই এবাৰ প্ৰথম যিটো ৰেজিষ্টেন্স তাৰ পৰা 100 পইণ্টছৰ এটা পুল বেক দিছিল, সেইটো ধুনীয়া এটা ট্ৰেড আছিল। যোৱাকালি যিখন মাৰ্কেট আছিল সেইটোতো অলৰেডি নন ইভেণ্ট আছিল কাৰণ চেনচেক্সৰ এক্সপায়াৰী আছিল। বাট আজি আমাৰ যিটো আগৰ ভিডিঅ' আছিল, প্ৰিভিয়াছ ভিডিঅ'টোত যিটো এটা ট্ৰেড প্লেন আছিল সেইমতে কাম দিছে। প্ৰথম যিটো ৰেজিষ্টেন্স আছিল এইটো ৰেজিষ্টেন্স এৰাউণ্ড 50, এইটো 23,050, তাৰ পৰা এটা চেল অফ আহিছিল। চ' ইট ৱাজ এ নাইচ 100 পইণ্ট ডিপ। ইয়াৰ পিছত এতিয়ালৈকে কি হৈছে, এতিয়ালৈকেতো মাৰ্কেটে অলপমান বুলিছনেছ দেখাব খুজি আছে। চ' দিছ ইজ গিভিং এ চিগনেল ডেট মাৰ্কেট মে হেভ ক্ৰিয়েটেড এ শ্বৰ্ট টাৰ্ম বটম। মানে একদম এনেকৈ জনাব নোৱাৰি যে বটম বনি গ'ল বুলি, বাট কি হৈছে এইখিনি লেভেলত মানে ফ্ৰেছ শ্বৰ্ট কৰিব নোৱাৰে। আৰু যদি বাই চান্স আজি ছেকেণ্ড হাফলৈকে এইটো 100ৰ ওপৰত গুচি যায় মাৰ্কেট, তেনেহ'লে কি হ'ব, নেক্সট আমি এই লেভেল, কাৰণ মাৰ্কেটত শ্বৰ্টছ বহুত আছে ন, কিন্তু মাৰ্কেটত যেতিয়া শ্বৰ্টছ বেছি থাকে তেনেহ'লে কি হয়, দে ৱান্ট টু এক্সিট এট এ ল' লেভেল। চ' কি হয়, এইটো যেতিয়া ব্ৰেক হৈ যাব, এই 200 অহাকালি বোধহয় 200লৈকে এবাৰ তাত আহিব লাগে মাৰ্কেট। যদি আজি 100ৰ ওপৰত ক্ৰছ কৰে তেনেহ'লে 200লৈকে ওপৰত উঠিব লাগে। তাৰপিছত নেক্সট আমি কি দেখা পাম, যদি কিবা নিউজ আহে ভাল, তেনেহ'লে নেক্সট ডে আমি এটা ফ'ল' আপ মোমেণ্টাম পাব পাৰোঁ, যিটো মোমেণ্টাম বোধহয় শ্বৰ্ট কাভাৰিং ট্ৰিগাৰ প্লাছ বাইং, কাৰণ এইখন মাৰ্কেটৰ বাইং অহা নাই। চ' এটা বাইংটো আহিব লগা আছে। বাইং কেতিয়া আহে, যেতিয়া মাৰ্কেটে মানে ট্ৰেণ্ড ৰিভাৰ্চেল দেখায় তেতিয়া এটা বাইং আহে। চ' ট্ৰেণ্ড ৰিভাৰ্চেল কেতিয়া দেখাব, বা 23,200 ক্ৰছ কৰি পেলাই যেতিয়া মানে এটলিষ্ট এটা ইনিচিয়েল চাইন দিব যে ষ্ট্ৰং হোৱা বুলি, তেতিয়া কি হ'ব, এৰাউণ্ড 300 মানৰ পৰা চব বস্তু কি হয় লেভেলত কাম নকৰে। লেভেল মানে মই কৈছোঁ যে মাৰ্কেটত লেভেলৰ বাহিৰৰ এইবোৰ কেণ্ডেল ষ্টিক, এইবোৰৰ বাহিৰৰ এটা বস্তু আছে চাইক'লজি, বা এটা আছে চেণ্টিমেণ্ট। এই দুটা বস্তু আছে, ঠিক আছে। চেণ্টিমেণ্টৰ ওপৰত নিৰ্ভৰ কৰিহে কেণ্ডেল বনিব। চ' কি হয়, মাৰ্কেটত প্ৰথমতে হৈছে শ্বৰ্ট কাভাৰিংটো আহিব আছে, ঠিক আছে। শ্বৰ্ট কাভাৰিং কেতিয়া আহিব, 200ৰ ওপৰত। চাওক আজি এনেকুৱা চিম্পুল মই টাৰ্মৰ কথা জনাই দিওঁ, আজি যদি আকৌ এবাৰ ছেকেণ্ড হাফত 23,050 ক্ৰছ কৰি 100লৈকে লৈ যায় মাৰ্কেট, তেনেহ'লে কি হ'ব, কালি বোধহয় আমি এটা এক্সপেক্টেশ্যন ৰাখিব পাৰোঁ যে গেপ আপ খুলিব পাৰে। আৰু গেপ আপ খুলি দিলে তেনেহ'লে শ্বৰ্ট কাভাৰিং এটা হ'ব, সেইটো ইনিচিয়েল শ্বৰ্ট কাভাৰিং হ'ব। সেইটোৱে কিমানলৈকে লৈ যাব পাৰে, 200লৈকে লৈ যাব পাৰে, ঠিক আছে। আৰু 200ৰ পিছত কি হ'ব, মাৰ্কেট অলপমান কনচলিডেট হ'ব পাৰে এদিন দুদিন, বা যদি কিবা এটা নিউজ আহে, ঠিক আছে, ভাল নিউজ আহে, তেনেহ'লে কি হ'ব, মাৰ্কেটত এটা চেণ্টিমেণ্ট এটা চেঞ্জ হ'ব। চ' 200ৰ ওপৰত কি হ'ব, এদিন দুদিন যদি আমাৰ কনচলিডেট কৰি পেলাই মানে থাকে, তেতিয়া কি হ'ব, আৰু নেক্সট ডে যদি ফ'ল' আপ এটা গুড নিউজ আহে, তেনেহ'লে কি হ'ব, এই মাৰ্কেটে শ্বৰ্ট কাভাৰিঙৰ লগতে ইনষ্টিটিউচনেল বাইং আহিব পাৰে, যিটোৱে 500লৈকে লৈ যাব পাৰে, ঠিক আছে মাৰ্কেট। চ' 300 পইণ্ট, দেট উইল বি এৰাউণ্ড 1%। চ' সেইটো কি হ'ব, শ্বৰ্ট কাভাৰিং প্লাছ চেণ্টিমেণ্ট বাইং আহি যাব পাৰে সেইটোত। আৰু এবাৰ 500 আহি গ'লে কি হ'ব, মাৰ্কেট প্ৰথম ষ্টেবিলিটি ল'ব। দ্য ফাৰ্ষ্ট ষ্টেবিলিটি উইল কাম এবভ 23,500। চ' এনেকুৱা এটা চিটুৱেশ্যন হ'ব পাৰে 23,500। তাৰপিছত বাকীখিনি কি হয়, বাকীখিনি আমি নেক্সট চেণ্টিমেণ্ট কি হ'ব পাৰে, বা ৰিজাল্ট ছিজন, বা আপোনাৰ এক্সপায়াৰী, বা এক্সপায়াৰী মানে মান্থলি এক্সপায়াৰী, তেনেকুৱা বহুত কিবা কিবি আহিব। বা মাৰ্কেটতো আৰু বহুত কিবা কিবি আছে, মানে চেণ্টিমেণ্ট চেঞ্জ কৰিব পাৰে, বহুত কিবা কিবি পইণ্টছ ওলাব পাৰে। তাৰপিছত মাৰ্কেটে নেক্সট মানে 500ৰ পিছতহে আমি গম পোৱা যাব যে একচুৱেলি মাৰ্কেটখন কি হ'ব। চ' 500 প্ৰথমতে ষ্টেবিলিটি লৈ আহিব মাৰ্কেটখনে, 500লৈকে ষ্টেবিলিটিৰ কাৰণে আহিব। তাৰপিছত আমি নেক্সট 500 বুলি জনোৱা মানে কেৱল 500 নহয়, আৰু সেইটো 600লৈকেও যাব পাৰে, তাৰপিছতো ৰিট্ৰেচমেণ্ট ল'ব পাৰে, বা 400লৈকে লৈ পেলাই লাহে লাহে 400 to 500ৰ ভিতৰতো থাকিব পাৰে, তেনেকুৱা। কিন্তু
নতুন ট্ৰিগাৰ বুলি কয় ন মাৰ্কেটক নতুন ট্ৰিগাৰ এটা লাগে নেক্সট মুভৰ কাৰণে চ' সেইটো এৰাউণ্ড 23,500ৰ পিছতহে আহিব আৰু বাই দ্য টাইম ইণ্ডেক্স সেইটো লেভেলত থাকি যাব পাৰে কিন্তু ষ্টকত মুভমেণ্ট আহিব আৰু লাষ্ট 4টা দিন মই এটা বস্তু চাই আছোঁ ইণ্ডেক্সত বহুতে মানে মুভমেণ্ট দি আছে বাট মানে কিন্তু ষ্টকছত বহুতখিনি ডেভেলপমেণ্ট হৈ আছে ষ্টকছ বেছি তলত পৰা নাই চ' দিছ ইজ অলছ' ওৱান পজিটিভ চাইন মিড কেপত এতিয়া মই মিড কেপত সেই একেই মিড কেপ তেতিয়ালৈকে টাচ কৰিব নোৱাৰি যেতিয়ালৈকে নিফটি এটলিষ্ট 24,200 বা 500লৈকে নাপায় এইটো যেতিয়ালৈকে টাচ নহয় যেতিয়ালৈকে ইয়াৰ ওপৰত নাথাকে নিফটি তেতিয়ালৈকে মিড কেপত মানে ভয় থাকিব পেনিক থাকিব ঠিক আছে বাকী এনালাইচিছ চাব চব আজিৰ ওপৰতে চলি আছে কি কয় মই ক্লজিঙলৈকে মাৰ্কেটখন ট্ৰেক কৰিব নোৱাৰিম বাট চিম্পলি যদি ৰাখি থৈ দিওঁ আজি হাই ক্ৰছ কৰি যদি 100ৰ ওপৰত মানে ক্ল'জ দি দিয়ে তেনেহ'লে অহাকালি এটা গেপ আপ প্লাছ আৰু এটা পজিটিভ ডে আমি দেখিব পাৰোঁ ইমানখিনিয়ে থেংক ইউ